পরীক্ষার রিজাল্ট দিয়ার দিনাই অঘটন। গা ধুবলৈ গৈছিল ব্রহ্মপুত্রত, ঘূৰি নাহিল ঘৰলৈ। বৃহস্পতিবাৰে গুৱাহাটীৰ সুনচালী ঘাটত সন্ধানহীন হৈছিল ইনজামুল হক নামৰ এজন ছাত্ৰ। বুধবাৰে ঘোষণা কৰিছিল নৱম শ্ৰেণীৰ বছৰীয়া পৰীক্ষাৰ ফলাফল। লগৰ সমনীয়াৰ সৈতে ফলাফল লৈ ঘৰলৈ নগৈ পোনে পোনে গৈছিল সুনচালী ঘাটলৈ। গা ধুবলৈ বুলি ব্ৰহ্মপুত্ৰত নমাৰ পিছতে সন্ধানহীন হয় ইনজামুল হক। বৃহস্পতিবাৰে উদ্ধাৰ হয় ছাত্ৰজনৰ মৃতদেহ। ইনজামুল হক নুনমাতিৰ শংকৰ মাধৱ স্কুলৰ নৱম শ্ৰেণীৰ ছাত্ৰ আছিল। দুজন বন্ধুৰ সৈতে গা ধুবলৈ গৈ ব্ৰহ্মপুত্ৰৰ সোঁতত পৰে ইনজামুল। বহু বিচাৰ খোচাৰ কৰাৰ অন্তত ইনজামুলৰ কাপোৰ সুনচালী ঘাটত পৰি থকা দেখা পায় পৰিয়ালৰ লোকে। সন্দেহ উপজাত নুনমাতি আৰক্ষীক জনায় পৰিয়ালে। ইতিমধ্যে আৰক্ষীয়ে দুই সতীৰ্থ ছাত্ৰক সোধা পোছা কৰিছে এই সম্পৰ্কত। ইফালে হাইলাকান্দিতো সন্ধানহীন হৈছে এজন কিশোৰ। হোলী খেলি নদীত গা ধুবলৈ গৈ সন্ধানহীন কিশোৰজন। হাইলাকান্দিৰ গাগলাচেৰা চাহ বাগিচাৰ সুৰ থুৰি নামৰ 16 বছৰীয়া কিশোৰজনে কাটাখান নৈত গা ধুবলৈ যাওঁতেই সন্ধানহীন হয়। কিশোৰজনৰ সন্ধানত অভিযান চলাই আছে যদিও এতিয়াও কোনো সংসূত্ৰ লাভ কৰা নাই। নুনমাটিৰ পৰা অজয় বৰ্মন আৰু হাইলাকান্দিৰ পৰা ৰাহুল চক্ৰৱৰ্তীৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। পৰীক্ষাৰ ৰিজাল্ট দিয়াৰ দিনাই অঘটন। গা ধুবলৈ গৈছিল ব্ৰহ্মপুত্ৰত, ঘূৰি নাহিল ঘৰলৈ। বৃহস্পতিবাৰে গুৱাহাটীৰ সুনচালী ঘাটত সন্ধানহীন হৈছিল ইনজামুল হক নামৰ এজন ছাত্ৰ। বুধবাৰে ঘোষণা কৰিছিল নৱম শ্ৰেণীৰ বছৰীয়া পৰীক্ষাৰ ফলাফল। লগৰ সমনীয়াৰ সৈতে ফলাফল লৈ ঘৰলৈ নগৈ পোনে পোনে গৈছিল সুনচালী ঘাটলৈ। গা ধুবলৈ বুলি ব্ৰহ্মপুত্ৰত নমাৰ পিছতে সন্ধানহীন হয় ইনজামুল হক। বৃহস্পতিবাৰে উদ্ধাৰ হয় ছাত্ৰজনৰ মৃতদেহ। ইনজামুল হক নুনমাতিৰ শংকৰ মাধৱ স্কুলৰ নৱম শ্ৰেণীৰ ছাত্ৰ আছিল। দুজন বন্ধুৰ সৈতে গা ধুবলৈ গৈ ব্ৰহ্মপুত্ৰৰ সোঁতত পৰে ইনজামুল। বহু বিচাৰ খোচাৰ কৰাৰ অন্তত ইনজামুলৰ কাপোৰ সুনচালী ঘাটত পৰি থকা দেখা পায় পৰিয়ালৰ লোকে। সন্দেহ উপজাত নুনমাতি আৰক্ষীক জনায় পৰিয়ালে। ইতিমধ্যে আৰক্ষীয়ে দুই সতীৰ্থ ছাত্ৰক সোধা পোছা কৰিছে এই সম্পৰ্কত। ইফালে হাইলাকান্দিতো সন্ধানহীন হৈছে এজন কিশোৰ। হোলী খেলি নদীত গা ধুবলৈ গৈ সন্ধানহীন কিশোৰজন। হাইলাকান্দিৰ গাগলাচেৰা চাহ বাগিচাৰ সুৰ থুৰি নামৰ 16 বছৰীয়া কিশোৰজনে কাটাখান নৈত গা ধুবলৈ যাওঁতেই সন্ধানহীন হয়। কিশোৰজনৰ সন্ধানত অভিযান চলাই আছে যদিও এতিয়াও কোনো সংসূত্ৰ লাভ কৰা নাই। নুনমাটিৰ পৰা অজয় বৰ্মন আৰু হাইলাকান্দিৰ পৰা ৰাহুল চক্ৰৱৰ্তীৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।